আজিৰ ভিডিওটো বেছিকৈ টকা পইচা থকা সকলৰ বাবে হ'ব মানে মই আজি আপোনালোকৰ ওচৰত আনিছো টপ 3 স্মাৰ্টফোন স্পেশালি গেমিং পাৰপসৰ কাৰণে কিন্তু বন্ধুসকল লগতে এই স্মাৰ্টফোনটো সকলো দিশৰ পৰা অল ৰাউন্ডাৰ হয় মানে এই কেইটা স্মাৰ্টফোন এটা কমপ্লিট ফোন হ'ব আৰু ফুললি পেছা বসুল হ'ব সো ভিডিওটো চাই যদি ভাল পায় লাইক কৰি দিব আৰু যদি বেয়া পায় ডিসলাইক বাটনটো তো আছেই তো মই ফ্ৰেন্ডস জি কেইটা তিনিটা স্মাৰ্টফোন ৰিকমেন্ড কৰিম মানে জি কেইটা ভেৰিয়েন্ট ৰিকমেন্ড কৰিম সকলোতে 8GB RAM আৰু 128GB ROM আপোনালোকে পাব আৰু তিনিটা স্মাৰ্টফোনে আপোনালোকে 50000 ৰ বাজেটৰ ভিতৰতে পাব So my friends তলৰ পৰা আহিম 50000 ৰ তলত মই টপ 3 নাম্বাৰ স্মাৰ্টফোনটো ৰাখিছো realme কোম্পানীৰ পৰা বন্ধুসকল realme X50 Pro আৰু এইটো ভেৰিয়েন্টৰ বন্ধুসকল 8GB RAM আৰু 128GB ROM পাব আপোনালোকে এই স্মাৰ্টফোনৰ প্ৰাইচৰ বন্ধুসকল ₹41999 only হয় 41999 টকাত আপোনালোকে এইটো স্মাৰ্টফোন ক্ৰয় কৰিব পাৰিব যত পাব আপোনালোকে পাৱাৰফুল প্ৰচেছৰ স্নেপড্ৰাগনৰ Qualcomm 865 প্ৰচেছৰ যেটো বন্ধুসকল 5G প্ৰচেছৰ হয় আপোনালোকে যদি ইন ফিউচাৰ ইন্ডিয়াত যদি 5G কানেক্টিভিটি আহে তেনেহলে আপোনালোকে এইটো স্মাৰ্টফোনতে আপোনালোকে 5G সিম ইউজ কৰিব পাৰিব আৰু পুন প্ৰথমতে আপোনালোকে 5G যেটো সুবিধা লাভ কৰিব পাৰিব মানে বন্ধুসকল টেনচন নাই 5-6 বছৰ আপোনালোকে এইটো স্মাৰ্টফোন আৰামছে চলাব পাৰিব যদি ভাঙি সাঙি নেযায় আৰু এইটো স্মাৰ্টফোনত আপোনালোকে পাব 6.44 ইঞ্চৰ সুপাৰ এমোলেড ডিসপ্লে যত আপোনালোকে 90 হাৰ্টছৰ ৰিফ্ৰেছ ৰেট পাব লগতে বন্ধুসকল এইটো স্মাৰ্টফোনতে আপোনালোকে পাব HDR10 ৰ সাপোৰ্ট কেমেৰা সেটআপত বন্ধুসকল ইয়াতে আপোনালোকে পাব 4টা কেমেৰা 64 মেগাপিক্সেলৰ মেইন কেমেৰা পাব আপোনালোকে তাৰ পিছৰ যেটো কেমেৰা সেটআপ আছে বন্ধুসকল তাত পাব আপোনালোকে 12 মেগাপিক্সেল 8 মেগাপিক্সেল আৰু 2 মেগাপিক্সেলৰ কম্বিনেশন আৰু ফ্ৰন্টত সেলফিৰ কাৰণে পাব আপোনালোকে 32 মেগাপিক্সেল প্লাস 8 মেগাপিক্সেলৰ যেটো ডুৱেল কেমেৰা আৰু বেটাৰীৰ ফালেও বন্ধুসকল বেটাৰী সেকশনত আপোনালোকে পাব 4200 mAh ৰ বেটাৰী লগতে আপোনালোকে পাব 65 ওয়াটৰ সুপাৰ ডাট চাৰ্জাৰ যেটো realme কোম্পানীয়ে প্ৰভাইড কৰিব আপোনালোকৰ বক্সৰ ভিতৰতে যত আপোনালোকে 35 মিনিটত 0 পৰা 100 লৈকে ফুল চাৰ্জ কৰিব পাৰিব 50000 ৰ তলত বন্ধুসকল যেটো 2 নম্বৰ ফোন মই ৰাখিছো হেইটো হল আপোনালোকৰ OnePlus 8 বহুত মজা ফোন হয় বন্ধুসকল আপোনালোকে ইউজ কৰি বহুত ভাল পাব আপোনালোকে তো জানেই এই অক্সিজেন OS বহুত ফেমাস হয় আৰু বহুত ইউজাৰ ফ্ৰেন্ডলি হয় ইউজ কৰিবলৈ একেবাৰে মজা হয় একেবাৰে যেটো ষ্টক এন্ড্ৰইডৰ ইন্টাৰফেস সেইটো তাত আপোনালোকে এনজয় কৰিব পাৰিব আৰু এইটো ভেৰিয়েন্ট যেটো মই আপোনালোকক ৰিকমেন্ড কৰিম এইটো হল 8GB RAM আৰু 128GB ROM আৰু প্ৰাইস হল আপোনালোকৰ 44999 only বন্ধুসকল হয় 44999 টকাত আপোনালোকে এইটো স্মাৰ্টফোন ক্ৰয় কৰিব পাৰিব যেটো अवेलेबल আছে বন্ধুসকল Amazon ইয়াতো আপোনালোকে সেম প্ৰচেছৰ পাব যেটো আপোনালোকৰ Realme X50 Pro আপোনালোকে পাইছিলে স্নেপড্ৰাগনৰ Qualcomm 865 প্ৰচেছৰ যেটো বহুত পাৱাৰফুল হয় বন্ধুসকল যিকোনো হেভি গেমিং আপোনালোকে হাই সেটিংত খেলিব পাৰিব তাতে আপোনালোকে গেম খেলি বহুত মজা পাব কাৰণ তাত আপোনালোকৰ ইউজ কৰা হৈছে 90 হাৰ্টছৰ যেটো ৰিফ্ৰেছ ৰেটৰ টেকনলজি এইটো স্মাৰ্টফোনত বন্ধুসকল আপোনালোকে পাব 6.55 ইঞ্চৰ সুপাৰ এমোলেড ডিসপ্লে লগতে পাব আপোনালোকে কেমেৰাৰ ক্ষেত্ৰত ট্ৰিপল কেমেৰা 48 মেগাপিক্সেলৰ এটা কেমেৰা পাব আপোনালোকে ৰিয়াৰত লগতে পাব 2 মেগাপিক্সেল আৰু 16 মেগাপিক্সেলৰ কম্বিনেশনৰ যেটো ট্ৰিপল কেমেৰা সেটআপ আৰু সেলফিৰ কাৰণে পাব 16 মেগাপিক্সেলৰ কেমেৰা আৰু আপোনালোকে গম পাই OnePlusৰ কেমেৰা বহুত ভাল হয় আপোনালোকে মজা মজা সেলফি মাৰিব পাৰিব 16 মেগাপিক্সেলৰ কেমেৰাৰ যোগেদি বেটাৰীৰ ক্ষেত্ৰতো বন্ধুসকল কোনো কম্প্ৰমাইজ কৰা নাই OnePlus 8ত আপোনালোকে পাব 4300 mAh ৰ বেটাৰী লগতে আপোনালোকে বক্সৰ ভিতৰতে পাব 30 ওয়াটৰ চাৰ্জাৰ যেটো OnePlus 8 কোম্পানী আপোনালোকৰ ওয়াট চাৰ্জাৰ বুলি কয় তো বন্ধুসকল লাষ্টত আহু আমাৰ একেবাৰে টপ নাম্বাৰ 1 লিষ্টত থকা যেটো স্মাৰ্টফোন যেটো মই একেবাৰে নাম্বাৰ 1ত আপোনালোকক ৰিকমেন্ড কৰিম যেটো একেবাৰে লেটেষ্ট স্মাৰ্টফোন হয় বন্ধুসকল আৰু এই কোম্পানীটো নন চাইনিজ কোম্পানী হয় যেটো আপোনালোকৰ Asus ROG Phone 3 হয় বন্ধুসকল লেটেষ্ট লঞ্চ হৈছে এই স্মাৰ্টফোনটো যত আপোনালোকে পাব স্নেপড্ৰাগনৰ Qualcomm 865 প্লাস প্ৰচেছৰ যেটো আগৰ দুটা স্মাৰ্টফোনতকে এটা ওপৰত ভাৰ্জন হয় যেটো 865 প্লাস প্ৰচেছৰ হয় বন্ধুসকল বহুত পাৱাৰফুল প্ৰচেছৰ হয় আৰু বৰ্তমানলৈকে এইটো প্ৰচেছৰ বন্ধুসকল একেবাৰে লেটেষ্ট প্ৰচেছৰ হয় আৰু মই যেটো ভেৰিয়েন্টৰ কথা কৈছো বন্ধুসকল এইটো 8GB RAM আৰু 128GB ROM ৰ যেটো ভেৰিয়েন্ট হয় আৰু এইটোৰ প্ৰাইস আপোনালোকে পাব 49999 টকাত মানে 50000 টকা হ'বলৈ এটকা কম মাত্ৰ এইটো স্মাৰ্টফোন বন্ধুসকল Asus ROG Phone 3 সকলো ফালে অল ৰাউন্ডাৰ স্মাৰ্টফোন বুলি ক'ব পাৰি কেমেৰাও আপোনালোকে ভাল পাব আৰু বহুত নতুন নতুন টেকনলজি স্পেশালি বন্ধুসকল গেমিং পাৰপসৰ কাৰণে এইটো একেবাৰে এতিয়ালৈকে লেটেষ্ট আৰু বেষ্ট স্মাৰ্টফোন হয় বন্ধুসকল
য'ত আপোনালোকে পাব বন্ধুসকল 6000 mAh ৰ বেটাৰী ইয়াত আপোনালোকে যদি PUBG খেলে 9 ঘণ্টা নন ষ্টপ আপোনালোকে PUBG খেলিব পাৰিব একেবাৰে একে ৰাহে আৰু এইটো স্মাৰ্টফোনত বন্ধুসকল টাচ ৰেসপন্স যেটো হয় আপোনালোকৰ 144 Hz টেকনলজি আপোনালোকে পাব য'ত আপোনালোকে গেম খেলিলে বহুত স্মুথ পাব এইটো স্মাৰ্টফোনৰ যেটো স্ক্ৰিন বন্ধুসকল 6.59 ইঞ্চৰ স্ক্ৰিন হয় বন্ধুসকল সুপাৰ এমোলেড ডিসপ্লে আৰু HDR10+ সাপোৰ্টেড আৰু ইয়াৰ কেমেৰা সেটআপটো হল বন্ধুসকল 64 মেগাপিক্সেলৰ ৰিয়াৰ কেমেৰা পাব লগতে আপোনালোকে পাব 13 মেগাপিক্সেল আৰু 5 মেগাপিক্সেলৰ কম্বিনেশন মানে ট্ৰিপল কেমেৰাৰ সেটআপ হয় বন্ধুসকল আৰু যেটো সেলফিৰ কাৰণে আপোনালোকে কেমেৰা পাব Asus ROG Phone 3 আপোনালোকে পাব 24 মেগাপিক্সেলৰ কেমেৰা তো বন্ধুসকল যি সকল বন্ধু বান্ধৱী সকলে 50000 ৰ তলত স্মাৰ্টফোন এটা লব খুজিছে মানে গেমিং স্মাৰ্টফোন অকল গেমিং স্মাৰ্টফোন বুলিয়ে ক'ব নোৱাৰি বন্ধুসকল অল ৰাউন্ডাৰ একেবাৰে কেমেৰাৰ ফালতে হওক যেটো আপোনালোকৰ নিড হেতু 50000 ৰ তলত বিন্দাস ফুলফিল হৈ যাব আৰু যি কেইটা স্মাৰ্টফোনক মই ৰিকমেন্ড কৰিছো বন্ধুসকল আপোনালোকে নিশ্চয় চকুমুদি লব পাৰে আৰু কেতিয়াও নপস্তাব কাৰণ এই কেইটা স্মাৰ্টফোনত আপোনালোকৰ লেটেষ্ট Qualcomm Snapdragon 865 আৰু 865+ প্ৰসেসৰ সংযুক্ত হৈ আছে যেটো প্ৰসেসৰ আপোনালোকৰ গেমিংৰ কাৰণে একেবাৰে পাৰফেক্ট হয় আৰু লেটেষ্ট হয় আমি তো কিনিব নোৱাৰো বন্ধুসকল আমাৰ ইমান টকা পইচা নাই কিন্তু বন্ধুসকল যি সকল মানুহৰ ওচৰত টকা পইচা আছে ইহতে এই কেইটা স্মাৰ্টফোন লব পাৰে যদি আপোনালোকে কিনিব খুজে তেনেহলে মই ৰিকমেন্ড কৰিম Asus ROG Phone 3 যদি আপোনালোকৰ 50000 হাতত আছে আৰু যদি আপোনালোকে ইমান খৰচ কৰিব নোখোজে তেনেহলে আপোনালোকে সবচে তলৰ ভেৰিয়েন্ট realme X50 Pro টো লব পাৰে 41999 বহুত বঢ়িয়া স্মাৰ্টফোন হয় বন্ধুসকল কেমেৰাৰ ফালতো আপোনালোকে বহুত মজা পাব মজা ফটো আপোনালোকে ক্লিক কৰিব পাৰিব realme X50 Pro আৰু OnePlus এইটো আপোনালোকে লব পাৰে বেয়া নহয় একেবাৰে মজা ফোন এইটো আপোনালোকৰ 40000 আৰু 50000 ৰ ভিতৰত হয় মানে 44999 ত আপোনালোকে এই OnePlus 8 ৰ যেটো ফোন ক্ৰয় কৰিব পাৰিব তো বন্ধুসকল এই কেইটা স্মাৰ্টফোন মই এনে ৰিকমেন্ড কৰা নাই বহুত ৰিসাৰ্চ কৰাৰ পিছত আৰু বহুত ইউটিউবাৰ্ছৰ ৰিভিউ বিলাক দেখাৰ পিছত আপোনালোকক এই ডিসিশন দি পিনে মই এই তিনটা স্মাৰ্টফোন ৰিকমেন্ড কৰিছো আপোনালোকে কিনিব পাৰে আৰু নিশ্চয় আপোনালোকে কিনাৰ পিছত লোকসান অনুভৱ নকৰিব তো বন্ধুসকল আজিৰ ভিডিওটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব মই এনেকৈ ইউজফুল ভিডিও আপোনালোকৰ ওচৰত আনি থাকো এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম